নমস্কাৰ, মই অতনু ভূঞা। সমূহ দৰ্শকক চৰ্চালৈ স্বাগতম জনাইছোঁ। চৰ্চাত আমি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত চৰ্চা কৰিব ওলাইছোঁ। কাইলৈ লাচিত বৰফুকনৰ স্মৰণ সভা বা স্মৃতিচাৰণ সভা অনুষ্ঠিত হ'ব। লাচিত দিৱসৰূপে সমগ্ৰ ৰাজ্যজুৰি উদযাপন কৰা হ'ব। কিন্তু এইবাৰ কিছু ব্যতিক্ৰম দেখা গৈছে। সাধাৰণতে লাচিত দিৱসৰ কাৰ্যসূচীত পূৰ্বে বিভিন্ন বেচৰকাৰী সংগঠনৰ পৰা আয়োজন কৰা হয়। টাই আহোম ছাত্ৰ সংস্থা, টাই আহোম যুৱ ছাত্ৰ পৰিষদ বা বিভিন্ন সংগঠনৰ পৰা আয়োজন কৰা হয়, ৰাজ্য চৰকাৰৰ উদ্যোগত আয়োজন কৰা হয়। কিন্তু কাইলৈ হিন্দু যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগতো লাচিত দিৱস উদযাপন কৰিব বিচাৰিছে চানমাৰী ইঞ্জিনিয়াৰিং ইনষ্টিটিউট খেলপথাৰ। খুব ভাল কথা যে লাচিত দিৱসত হিন্দু যুৱ ছাত্ৰ পৰিষদে লাচিত দিৱস উদযাপন কৰিব বিচাৰিছে। কিন্তু আটাইতকৈ ডাঙৰ কথা যে এই দিৱসত যিজন মানুহক মুখ্য অতিথিৰূপে আমন্ত্ৰণ জনাব বিচাৰিছে সেই মানুহজনক লৈ যথেষ্ট বিতৰ্ক আছে। তেখেত হৈছে যোগী আদিত্যনাথ, উত্তৰ প্ৰদেশৰ গোৰখপুৰৰ সাংসদ, বিজেপি সাংসদ। বিভিন্ন সময়ত সাম্প্ৰদায়িক মন্তব্য কৰি আছিল এই ব্যক্তিজনে, বিভিন্ন সময়ত মুছলমান সম্পৰ্কে বিৰূপ মন্তব্য কৰি আছিল। আৰু এনে সময়তে প্ৰশ্ন আহিছে যে লাচিতে মোগলৰ বিৰুদ্ধে যুদ্ধ কৰিছিল, গতিকে এনে এক ধাৰণা দিবও বিচৰা হৈছে নেকি লাচিত আচলতে হিন্দুৰ প্ৰতীক, গতিকে লাচিত আচলতে হিন্দুৰ প্ৰতীক আছিল নেকি? লাচিত বৰফুকনক আমি কোনোদিনে হিন্দু নে কি আমি কেতিয়াও ভবা নাছিলোঁ। লাচিত বৰফুকন আছিল আমাৰ বাবে গৌৰৱ, আমাৰ বাবে বীৰ। কিন্তু সেই লাচিত বৰফুকনক লৈ এতিয়া এই অসমতেই ৰাজনীতি কৰিব বিচাৰিছে নেকি, যে লাচিত বৰফুকনক লৈ পেলাই এক ৰাজনীতি আৰম্ভ হৈছে লাচিত বৰফুকনৰ জাতীয় নাই, কিন্তু তেওঁক এতিয়া হিন্দু, হিন্দুৰ প্ৰতীক এনে এক প্ৰক্ৰিয়া কৰাৰ প্ৰচেষ্টা চলিছে নেকি? এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত গুৰুত্বপূৰ্ণ স্পৰ্শকাতৰ বিষয়। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি আজি বিতংভাৱে চৰ্চা কৰিম। ইয়াৰ বাবে ষ্টুডিঅ'লৈ আমি তিনিজন অতিথি মাতি আনিছোঁ। জনসাধাৰণ কাকতৰ সম্পাদক শিৱনাথ বৰ্মন ছাৰ, আমাৰ লগত আছে বিশিষ্ট লেখক বুদ্ধিজীৱী ইছমাইল হুছেইন ডাঙৰীয়া, আমাৰ লগত আছে ষ্টুডিঅ'ত শান্তনু বৰঠাকুৰ ডাঙৰীয়া অধিবক্তা, আৰু ডিব্ৰুগড়ৰ পৰা উপস্থিত আছে ডিব্ৰুগড় সাহিত্য সভাৰ সভাপতি তথা দুৰ্লভ চেতিয়া ডাঙৰীয়া। চেতিয়া ডাঙৰীয়া, আপোনাকো স্বাগতম, আমি আটাইকেইজন অতিথিক স্বাগতম জনাইছোঁ। যে প্ৰশ্ন হৈছে যে লাচিত বৰফুকন হিন্দু আছিল নেকি, লাচিত বৰফুকনক হিন্দুৰ প্ৰতীক হিচাপে এটা সজাবলৈ চেষ্টা চলোৱা হৈছে নেকি, প্ৰথম কথা। দ্বিতীয়তে, যোগী আদিত্যনাথৰ দৰে ব্যক্তি, যি আদিত্যনাথৰ প্ৰৱেশে সাধাৰণতে সাম্প্ৰদায়িক পৰিৱেশ বিনষ্ট কৰে বুলি কয়, সাম্প্ৰদায়িক বিষবাষ্প বিয়পায় বুলি কয়, সেই ব্যক্তিজনক বিজেপিৰ এটা সংগঠন হিন্দু যুৱ ছাত্ৰ পৰিষদে লাচিত দিৱসৰ কাৰ্যসূচীত লাচিতক স্মৰণ কৰিবলৈ মতাৰ কিবা যুক্তিযুক্ততা আছে নেকি? মই প্ৰথমে ইছমাইল হুছেইন ডাঙৰীয়া যাব বিচাৰোঁ। ইছমাইল হুছেইন ডাঙৰীয়া, লাচিত বৰফুকনক হিন্দু হিচাপে সজাব বিচৰা হৈছে, আপুনি কি কয়? যিসকলে লাচিত বৰফুকনক হিন্দুবীৰ সজাব খুজিছে তেওঁলোকে আচলতে লাচিতৰ বিষয়ে একো নাজানে। প্ৰথম কথা হ'ল যে লাচিত বৰফুকন আছিল আমাৰ জাতীয় বীৰ, আৰু লাচিত বৰফুকনে যেতিয়া শৰাইঘাটৰ ৰণত অংশগ্ৰহণ কৰিছিলে বা লাচিত বৰফুকনৰ যেতিয়া জন্ম হৈছিলে 1612 চনত, তেতিয়া অসমত হিন্দু ধৰ্মৰ এই ধাৰণাই গা কৰি উঠা নাছিলে। ৰুদ্ৰসিংহ বা শিৱসিংহৰ দিনত এই ধাৰণা গা কৰি উঠে, আৰু বংগৰ কিছুমান পুৰোহিত আহি তেওঁলোকক হিন্দু ধৰ্মত দীক্ষিত কৰে। গতিকে যি লাচিতৰ জন্মৰ সময়ত বা লাচিতৰ কৰ্মৰ সময়ত ইয়াত হিন্দু ধৰ্মৰ কোনো প্ৰভাৱেই নাছিলে বা হিন্দু ধৰ্ম নামৰ এটা ধৰ্ম ইয়াত গা কৰি উঠা নাছিলে, আৰু যি লাচিতৰ পূৰ্বপুৰুষ আছিলে আচলতে বৌদ্ধ ধৰ্মৰ প্ৰভাৱান্বিত কিছুমান পৰম্পৰাৰ মাজত জড়িত, টাই ধৰ্ম বুলি কোৱা হয়, টাই ধৰ্ম, গতিকে সেই লাচিতক হিন্দু হজোৱাটো অতি দুৰ্ভাগ্যজনক। মই ভাবোঁ যিসকলে লাচিতক কেৱল হিন্দুবীৰ সজাব খুজিছে তেওঁলোক আচলতে অসমীয়া জাতিৰ ঐতিহ্যক সাংঘাতিক ধৰণে ক্ষতি কৰিছে বা তেওঁলোকে অসমীয়া জাতিৰ ধৰ্মনিৰপেক্ষ ঐতিহ্য সম্পৰ্কে একো নাজানে। কাৰণ লাচিতে হিন্দু হৈ মুছলমানৰ বিৰুদ্ধে যুঁজ কৰা নাছিলে, লাচিতে আহোম সেনাৰ হৈ বা অসমৰ সেনাৰ হৈ মোগলৰ বিৰুদ্ধে যুঁজ কৰিছিলে, আৰু মোগলৰ কেৱল মুছলমান সৈন্য নাছিলে, মোগলৰ প্ৰধান সেনাপতি কিন্তু ৰামসিংহ আছিলে। এই কথাবোৰ আমি নজনাকৈ এনেই যেনি তেনি আমাৰ ইতিহাস বিকৃত কৰি লাচিতক হিন্দুবীৰ সজোৱাটো অতি দুৰ্ভাগ্যৰ কথা। ঠিক আছে, মই শান্তনু বৈঠকৰ আপোনাৰ ওচৰত যাব বিচাৰিছোঁ যে তাৎপৰ্যমূলক মই লাচিতৰ প্ৰসংগতে লগতে যোগী আদিত্যনাথ এজন বিতৰ্কিত ব্যক্তি, সেই ব্যক্তিজনক হিন্দু যুৱ ছাত্ৰ পৰিষদে আমন্ত্ৰণ জনাব বিচাৰিছে লাচিত দিৱসৰ দিনা, কাইলৈ তেখেত বোধহয় আহিব, আপুনি কি ভাবে যোগী আদিত্যনাথ আৰু লাচিত বৰফুকন কিবা যোগসূত্ৰ থাকিব পাৰে? নিশ্চিতভাৱে কোনো যোগসূত্ৰ নাই, বৰঞ্চ আপোনাৰ এই কথাটো এনেকুৱা যে যোৱা সময়ছোৱা আমি সমগ্ৰ ভাৰতবৰ্ষজুৰি যি ধৰণৰ এক সাম্প্ৰদায়িক পোলাৰাইজেশ্যনৰ চেষ্টা চলি থকা দেখিছোঁ। আমি ভাবিবলৈ বাধ্য হৈছোঁ যে তেনেকুৱা এক প্ৰচেষ্টাৰে ই মাত্ৰ অংশ। আমি এই কথাটো এইকাৰণে ক'ব খুজিছোঁ যে কিয় যোগী আদিত্যনাথ,
ইমান লাচিতক স্মরণ করব খুঁজছে, লাচিতর দ্বারা মানে অনুপ্রাণিত হব খুঁজছে, লাচিতর বিষয়ে জানিব খুঁজছে, তেতিয়াহলে অসমৰ চুকে কোনে লাচিত সম্পর্কে চর্চা করা বুরঞ্জীবিদ, লাচিতর সম্পর্কে কব পড়া মানুষ, বেশি বস্তুনিষ্ঠ আর তথ্যনিষ্ঠভাবে কব পড়া মানুষ আছিল। আমি অন্য নালাগে যে আপনার যখন মানে আপনার পুষ্প গগৈ, দয়ানন্দ বরগোহাঁই এনেকা ধরনের মানুষ যাক এই ধরনের আর অন্যান্য বুরঞ্জীবী সকল আছে, মই সেবিলাকৰ কথা নক, সেই সকলক বাদ দি এনেকুৱা এজন মানুষ যিজন মানুষে যাওয়া সময়সত মটর মাউথ লিডার যার নামেই হয়ে পড়ছে, আনকি অরুণ জেটলিয়ে মুক্তিভাবে রাষ্ট্রীয় সংবাদপত্রের আগত যাক যাক আপনার সংসদ নেতাক সমালোচনা করেছে তার ভিতর এজন তেনেকা এজনক মাতি অনাটে একটা বেলেগ ধরনের মেসেজ পঠিয়ায় দিয়ে। গতি আমি ভাবো যে এই প্রচেষ্টাটো বা আহি পেলায় যাব খুঁজছে, মুখেদি যাক কথা কব খুঁজছে, এই একটা সাম্প্রদায়িক পোলারাইজেশনের চেষ্টার বাদে অন্য একু নহয়। হয় শিবনাথ ব্রহ্মণ স্যার, আপনি আমার মজত আছে যে যোগী আদিত্যনাথের প্রসঙ্গ উত্থাপন হয়েছে, যিজনে উত্তর প্রদেশের সাম্প্রদায়িক বিষ বাষ্প বিয়পাইছিল সেই ব্যক্তিজনক অসমলৈ আমন্ত্রণ জানাইছিল বিজেপির সাংসদ, মাতক বিজেপির কালি কিনা রেলি এখন আছে মাতক, তাত কোনো কবলগীয় একো নাই, তেওঁলৈ প্রচার চলাইছে। মই দেখিছিলোঁ তিনিচুকীয়াৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড়লৈ ডাঙৰ ডাঙৰ হোর্ডিং যে হিন্দু যুব ছাত্র পরিষদের উদ্যোগত লাচিত দিবস উদযাপন করা হব, মুখ্য অতিথি আহিব যোগী আদিত্যনাথ। যোগী আদিত্যনাথক আজি লাচিতৰ দৰে এজন মহান ব্যক্তি স্মরণ অনুষ্ঠানত কি প্রয়োজনীয়তা আছে, আর আপনি যোগী আদিত্যনাথ প্রসঙ্গত কি কব বিচাৰে? এই বিষয়ে কব লাগিলে কব লাগে যে হিন্দুত্ববাদী সকলের গভীর ষড়যন্ত্র। লাচিত বৰফুকন আছিল মোগল সাম্রাজ্যবাদের বিরুদ্ধে যুঁজ করা এজন জাতীয় নায়ক, কিন্তু এতিয়া গৈ পেলাই যে মুসলমান বিরোধী এজন হিন্দু নেতা হিসাবে প্রক্ষেপ করার চেষ্টা চলাইছে, এই একটা অতিশয় দুঃখরে নয় এই ভয়ঙ্কর কথা, কারণ এই কথা একটা সম্পূর্ণ একটা রাজনৈতিক উদ্দেশ্য লোক করেছে যাতে হিন্দুত্ববাদে প্রভাব বিস্তার করে। কারণ প্রকৃততে লাচিত হিন্দু আসিল না, ইতিমধ্যে ইসমাইল হোসেনে কৈছে সেই সময় গোটে আরম্ভণিতে হিন্দু বলে কথা এটা নাছিল, আপনাদের জানে টেরিটোরিয়াল আছে যে হিন্দু নদীর সিপারে যাবলে হিন্দু শব্দটাই আসলে ফার্সি শব্দ, যে হিন্দু নদীর ইটুপারে থাকাবিলাক হিন্দু বলে কোয়া আছে, কিন্তু পিছত যেটা ব্রিটিশ সকলে একটা ধর্মীয় লেপ পতালে দুভাগ টু নেশন থিওরি উলিয়াই পেলে হিন্দুকে একটা ধর্ম করে তুলিলে, আর তারপর আমার লাচিত বৰফুকন আমার হুসেনে কৈছে যে আছিল এতিয়া হিন্দু আছিল, কারণ সেই সময় যাক রজা মহারাজা সকলে হিন্দু নাম লৈছিল বহুত আগৰ প্রায়, কিন্তু বহুতে কৈছে লাচিত বৰফুকন আসলে তাই ধর্ম দীক্ষিত আছিল, মই কৈছো কি যে রজা মহারাজাকে লৈছিল এটা তেওঁলোকৰ ডিপ্লোমেটিক কারণত, সেইটো কথা ইয়াত নাই, কিন্তু লাচিতৰ গোটেই যদি চাই লাচিত হিন্দু আছিল বুলি কলে অতিশয় ভুল কথা হব, কারণ আজিলৈকে হিন্দু সকলো আহোমে হিন্দু ধর্ম মানি নচলে, মেডাম মেফি হিন্দু উৎসব নহয়, আন নালাগে আজি অহা বছর হব উম্ফা বলে এটি পূজা এটা আছে, উম্ফা প্রতি বারো বছর মনে মনে হয় লাকুয়া আর অন্যান্য ঠাইত এইবিলাক পূজা পাতে, এই পূজা বারো বছর মনে মনে হয়, আর তাত গো মাংসও খায় আর মহর মাংস হেরি করে আর সেইবিলাক খায়ও, গতি তেওঁলোকেতো কৈছে যে গো মাংস হিন্দু বিরোধী কথা, উপস্থিত আছে তেখেতে যথেষ্ট লাচিত বৰফুকনৰ ওপৰত চৰ্চা কৰিছে, তেখেতে আনকি লাচিত দিবস উদযাপন কমিটিৰ সভাপতি হৈ আছে আৰু তেওঁ ডিব্ৰুগড় সাহিত্য সভাৰ সভাপতি। সীতা ডাঙৰ, আপোনাক বহুত বহুত স্বাগতম জনাইছো এই অনুষ্ঠানৰ বাবে। এতিয়া লাচিত বৰফুকনক আসলে হিন্দুৰ প্ৰতীক ৰূপে প্ৰতিপন্ন কৰিবলৈ চেষ্টা চলোৱা হৈছে নেকি, কিয়নো হিন্দু যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা লাচিত দিবস উদযাপন কৰা হ'ব আৰু এই লাচিত দিবস উদযাপন কৰিবলৈ আমন্ত্ৰণ জনোৱা হৈছে বিজেপিৰ এজন সাংসদক, যোগী আদিত্যনাথ, সাধু আদিত্যনাথ যি বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰি আছে, আপুনি কি কব বিচাৰে? লাচিতক হিন্দু সজাবলৈ চেষ্টা চলোৱা হৈছে? চিতা ডাঙৰীয়া, ভূঞা ডাঙৰীয়া, হয় মই আটাইকেইজনৰে কথাবিলাক শুনিছোঁ আৰু আপুনি আঁত ধৰি যিখিনি কথা কৈছে সেইটোৰ ওপৰত ভিত্তি কৰি মই এইটোকে ক'ব খুজিছোঁ যে এইটো এটা বৰ দুৰ্ভাগ্যজনক কথা হৈছে যে এজন মহাবীৰ জাতীয় বীৰক মহানায়কক কোনোবা এটা সম্প্ৰদায় বা কোনোবা এটা ধৰ্মীয় মেৰুকৰণৰ মাজত তেওঁক সুমুৱাব খুজিছে, এইটো বৰ দুৰ্ভাগ্যজনক কথা হৈছে। কিন্তু মই এটা কথা ক'ব খুজিছোঁ, হিন্দু যুব ছাত্ৰ পৰিষদে লাচিত দিবস উদযাপন কৰাত আমাৰ ক'বলগা একো কথা নাই, কাৰণ এজন আমাৰ এজন বীৰ পুৰুষ
যিজনে সমগ্র ভারতবর্ষক নত করা ঔরঙ্গজেবক প্রতিহত করেছিল, তেনে এজন বীরক পূজা করাত আমার কবলগা একো নাই। কিন্তু তেনে এজন জাতীয় বীরক এই ধর্মীয় দৃষ্টিকোণেরে বিচার করাটো অতি দুর্ভাগ্যজনক কথা, আর এটো একেবারে গহিত কার্য হয়েছে বলে মই বিবেচনা করো। কারণ লাচিত বরফুকন এনে এজন বীর আছিল, যিজন বীরে 3,00,000 অসমীয়া সৈন্য লগত লৈ শরাইঘাটৰ যুদ্ধত অবতীর্ণ হয়েছিল। আর আটাইতকৈ ডাঙৰ কথা যে লাচিতৰ হুহাত স্বরূপ যিজন লোক আছিল সেইজন আমার বুরঞ্জী পহা সকলো মানুহে জানে, তেওঁক বাঘ হাজরিকা বলে সকলোৱে জানে, আর তেওঁৰ নাম ইসমাইল সিদ্দিকি। গতিকে সকলোৰে সমিল মিলত পর্বত ভৈয়াম সকলোৰে সমিল মিলত 3,00,000 সৈন্য লৈ লাচিত বৰফুকনে শরাইঘাটৰ যুদ্ধত অবতীর্ণ হৈ মোগলক পরাভূত করেছিল। গতিকে তেনে এজন মহান বীরক কোনোবা ধর্মীয় আবেগ ঢালি তেওঁক তেনেদরে তুচ্ছ করাটো আমি একেবারে এটা ঘৃণনীয় কার্য বলে মই গরিহনা দিব খুজিছো। হয় মই পুনৰ কৈছো যে হিন্দু যুব ছাত্র পরিষদে লাচিত দিবস উলহ মালহৰে পালন করক, বীর পূজা করক, কিন্তু তেওঁলোকে এইটো ধর্মীয় মেরুকরণের মাজত যাতে আবদ্ধ নকরে তার প্রতি মই তেখেতলোকক অনুরোধ জানাইছো। যোগী আদিত্যনাথৰ কথা হয় যোগী আদিত্যনাথ হয় হয় যিজনক অনাক কথা কোৱা হৈছে আর যিজনের মন্তব্য ইতিমধ্যে সমগ্র ভারতবর্ষ তুলপার লগাইছে, আমার ভারতীয় সংহতিত যিজনের কথাই কুঠারঘাত করেছে, তেনে এজন লোকের দ্বারা এনেকুৱা এজন মহান ব্যক্তির বিষয়ে কবলৈ মতাটো ইয়াত নিশ্চয় কিবা অন্তর্নিহিত কারণ আছে বলে মই ভাবো। হয় মই ভাবো যে আমার ভারতবর্ষত বিভিন্ন ধরনের আমার পারদর্শী বুরঞ্জীবিদ সকল আছে, তেখেতলোকক মাতি আনি সমগ্র ভারতবর্ষত লাচিত বৰফুকন কোন আছিল সেইটো জনাটোহে বেশি ভাল কাম হলহেতেন বলে মই ভাবো। হয় কোনোবা ধর্মীয় এজন ব্যক্তিক মাতি আনি যিজনে হয়তো লাচিত বৰফুকনে একোৱেই নাজানে, তেনে এজন ব্যক্তিক মাতি আনি আমার হিন্দু যুব ছাত্র পরিষদে কি করব খুঁজেছে সেটা তেওঁলোকে জানে। হয় আমার দৃষ্টিত দর্শক জ্ঞাতার্থে জানাও যে যিজনক কালি হিন্দু যুব ছাত্র পরিষদের ফলে আমন্ত্রণ জানাইছে যোগী আদিত্যনাথ, উত্তর প্রদেশের গুরুপুরের সাংসদ, বিজেপির সাংসদ, বিভিন্ন সময় বিতর্কিত মন্তব্য করেছে, কেতিয়াবা শাহরুখ খানক পাকিস্তান গুছি যাব লাগে বলে কৈছে, আনকি এনে এখন সভাতো ভাগ লৈছে যিখন সভাত মুসলমান যুবতীক ধর্ষণ করব লাগে বলে ভাবুকি প্রদান করেছে, এনে ধরনের বক্তব্য কিছু বক্তব্য আমি এবার আপনার দেখাব বিচারছো, তেতিয়ালৈকে আপনাদের বুঝব যে এইজন মানুষের অসমত প্রয়োজনীয়তা আছে নাকি। যোগী আদিত্যনাথে বিভিন্ন সময় কোয়া কিছু অংশ আমি আপনার দেখাব বিচারছো। ফ্লোরিজম কে নাম পর ইস দেশ কে অন্দর বামপন্থী বিচারধারা কে কুছ কথিত লেখকো और कलाकारों ने जिस प्रकार से अब भारत विरोधी स्वर ही, यानी अब भाजपा का नहीं बल्कि भारत विरोधी स्वर ही उठाना शुरू किया है, दुर्भाग्य से उस स्वर के साथ शाहरुख खान जैसे लोगों के भी स्वर मिले हैं, और ये पहली बार नहीं हो रहा है, इससे पहले भी इस प्रकार की हरकतें उनके द्वारा हुई हैं। शाहरुख खान को इस बात को याद रखना चाहिए कि अगर इस देश का बहुसंख्यक समाज उनकी फिल्मों का बहिष्कार कर देगा तो एक आम मुसलमान की तरह उनको भी सड़कों पर भटकना पड़ेगा। मुद्दों पर, तथ्यों पर बात होनी चाहिए।
भारत के अंतर्राष्ट्रीय छवि को खराब करने की जो अंतर्राष्ट्रीय साजिशें हो रही हैं, उस साजिश से सबको बचना चाहिए। और अगर कोई इस प्रकार की साजिश किसी व्यक्ति या किसी पार्टी को निशाना बनाने के लिए पूरे देश को या बहुसंख्यक समाज को, दुनिया का सबसे सहिष्णु समाज को, ये तो हिंदू समाज है। अक्सर मुझे पिछली बार उत्तर प्रदेश हाईकोर्ट के एक आदेश पर बड़ी चिंता हुई थी। उत्तर प्रदेश के हाईकोर्ट ने एक आदेश जारी किया था और उसने आदेश में जारी करके उसने कहा था, उत्तर प्रदेश सरकार को निर्देशित किया था, उसने कहा था कि आखिर क्या कारण है कि उत्तर प्रदेश में हिंदू बालिकाएं मुसलमानों के साथ जा रही हैं, इसकी जांच की जाए, इस पर ठोस निर्णय लिया जाए। उत्तर प्रदेश के अंदर कोई सरकार उस प्रकार का निर्णय नहीं ले पाई, लेकिन गोरखपुर से एक मुसलमान ने एक पैरवी कर दी, एक अधिवक्ता था, वह जाके कोर्ट में एक अपील कर दिया। उसने कहा कि उत्तर प्रदेश में और जगह तो हिंदू बालिकाएं जाती होंगी, लेकिन गोरखपुर में मुस्लिम बालिकाएं हिंदुओं के घर में आती हैं। मामा जी को भारत की यात्रा के दौरान ये सब याद नहीं आया, जब वे वापस अमेरिका चले गए तो उनको याद आया कि भारत में नस्ली हमले हो रहे हैं, उससे पहले उनको याद नहीं आया। लेकिन ओबामा को इस बात को याद रखना होगा कि जिस अमेरिका के राष्ट्रपति हैं, दुनिया के अंदर नस्लभेदी सबसे अधिक हिंसक घटनाएं कहीं होती हैं तो उसी अमेरिका के अंदर होती हैं, सबसे कुख्यात तो अमेरिका रहा है। और अमेरिका के बारे में ओबामा जी को सोचना चाहिए, हिंदुस्तान के बारे में नहीं, क्योंकि हिंदुस्तान तो वसुधैव कुटुंबकम की परंपरा पर विश्वास करता है। और दुनिया के अंदर कौन सा ऐसा मत और मजहब है जिसे विपरीत परिस्थितियों में, उसके विपन्न दिनों में इस सनातन हिंदू धर्म ने शरण न दी हो, उसको अपनी छान प्रदान की हो, कौन सा दुनिया के अंदर ऐसा है। लेकिन आज एक साजिश के तहत, सनातन हिंदू धर्म को नष्ट करने की साजिश के तहत जो लोग कार्य कर रहे हैं, वे इस प्रकार का आक्षेप सनातन हिंदू धर्मावलंबियों पर लगा करके पूरे की पूरी दुनिया के अंदर हमारी एक दूसरी छवि प्रस्तुत करना चाहते हैं। বিভিন্ন সময় যোগী আদিত্যনাথৰ ভাষ্য এটা বক্তব্য স্পষ্ট বিৰোধী, মুছলমান বিৰোধী সম্পূৰ্ণৰূপে, আৰু তেওঁ মূলত হিন্দুত্ববাদৰ কথা কয়। ইছমাইল হুছেইন, কালি যোগী আদিত্যনাথ অসমলৈ আহিব, লাচিত বৰফুকনৰ কথা ক'ব, তেওঁ হয়তো নাজানিব যে লাচিত বৰফুকনৰ সহযোগী আছিল বাঘ হাজৰিকা নামৰ এজন মুছলমান সম্প্ৰদায়ৰ ব্যক্তি। অথচ তেওঁ কালি কয়, হয়তো ক'বলৈ চেষ্টা কৰিব যে লাচিত বৰফুকন আছিল হিন্দুৰ প্ৰতীক। আপুনি কি কয়? সেইটোতো ক'বই আচলতে, কাৰণ আমাৰ অসমত যিসকলে হিন্দু যুৱ ছাত্ৰ পৰিষদ কৰিছে, মই জনাত তাৰে বহুতেই লাচিত বৰফুকনৰ বিষয়ে নাজানে। লাচিত বৰফুকনৰ যিগৰাকী পালি সেনাপতি বুলি কোৱা হয় ইছমাইল ছিদ্দিকী, বাঘ হাজৰিকা, তেওঁৰ ঘৰ ক'ত, তেওঁ ৰণত কি ভূমিকা লৈছিলে, বা কলিয়াবৰৰ লাইধন খাৰ কি ভূমিকা আছিলে হৰাইঘাটৰ ৰণত, বা ৰণুৱা ভকুৱা যাক ভেকুনি বুলি কয়, মোগল সেনাৰ বিৰুদ্ধে যিজনে আহোম ৰজাৰ বৰটো ফুটাইছিলে, বা গেঠুৱা যাক গাঠিয়া বুলি কয়, আলাবৰী পৰাজয়ৰ পিছত লাচিতক মনোবল যোগাইছিলে, এইসকল ইছলাম ধৰ্মী আছিলে। কালু এজন আছিলে, কালু নামৰ এগৰাকী ব্যক্তি প্ৰথম টোপ ভাজিছিলে তেওঁ, বা টোপ মাৰিছিলে। এইসকলৰ বিষয়ে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ কোনোবাই জানেনে? দুৰ্ভাগ্যৰ কথা যে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ প্ৰাক্তন নেতা আৰু এতিয়া লাচিত দিৱসৰ উপদেষ্টা, তেওঁ এতিয়া হিন্দু যুৱ ছাত্ৰ পৰিষদৰ উপদেষ্টা, ইয়াত আমি নাম পোৱা মতে ব্ৰজেন কাকতি ডাঙৰীয়া, তেওঁ কিন্তু এখন সত্ৰৰ পৰিচালনা সমিতিৰ সম্পাদক, বৰদোৱা সত্ৰৰ। এখন সত্ৰ হ'ল আমাৰ জাতীয় ঐতিহ্যৰ প্ৰতীক, আৰু সেই সত্ৰৰ পৰাই আৰম্ভ হৈছে হিন্দুত্ববাদৰ এই কাৰবাৰ। গতিকে এনেকুৱা মানুহে যদি সত্ৰৰ দায়িত্ব লয়, সেইসকল মানুহে যদি আদিত্যনাথক ইয়াত আনে, সেইসকল যদি লাচিতক হিন্দু বনাব খোজে, আমাৰ জাতীয় ঐতিহ্য ক'ত থাকিব? গতিকে ইছমাইল ছিদ্দিকীৰ ভূমিকা সম্পৰ্কে তেওঁলোকে একো নাজানে, আৰু জনাৰো প্ৰয়োজন নাই তেওঁলোকৰ। আৰু সেইকাৰণেই আজি আমাৰ যিটো দিন আহি আছে, এই ভৱিষ্যতে যদি এনেকুৱা এটা প্ৰৱণতা চলি থাকে, তেনেহ'লে লাচিত নহয় আৰু অনেক আমাৰ জাতীয় বীৰ, তেওঁলোকক কিন্তু আমি জাতীয় মৰ্যাদা দিব নোৱাৰিম। সেইকাৰণে মই ভাবোঁ যে অসমৰ গণতান্ত্ৰিক ৰাইজে, ধৰ্মনিৰপেক্ষ ৰাইজে এইবোৰ কথা বিবেচনা কৰিব আৰু পৰস্পৰে পৰস্পৰক আলোচনা বা সমালোচনা কৰিব। নিশ্চয়,
শিৱনাথ বৰ্মন ডাঙৰীয়া, অসমত বিধানসভাৰ নিৰ্বাচন আহি আছে, আমি বিহাৰ বিধানসভাৰ সময়ত নিৰ্বাচনৰ সময়ত দেখিলোঁ যে বিকাশ উন্নয়ন সেইবোৰ মুখতে আৰম্ভণিতে শ্লোগান আছিল যে নিৰ্বাচনত সেইবিলাকে কোনো স্থান নাপালে, সাম্প্ৰদায়িক ৰাজনীতিয়ে গুৰুত্ব লাভ পালে। অসমতো আচলতে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেধৰণৰ সাম্প্ৰদায়িক ৰাজনীতিৰ এটা অংশ হিচাপে লাচিত বৰফুকনক লৈ ৰাজনীতি চলাৰ প্ৰস্তুতি চলিছে নেকি শিৱনাথ বৰ্মন ছাৰ? একদম সম্পূৰ্ণ ঠিক কথাই কৈছে আপুনি। গোটেই বস্তু এটা ৰাজনৈতিক ষড়যন্ত্ৰ, এই গেৰুৱা বাহিনী এটা ষড়যন্ত্ৰ। তেওঁলোকে অসমত ধৰ্মীয় বিষুৱস্প উদগ্ৰহণ কৰাব খুজিছে, কিন্তু অসমৰ জনগাঁথনি এনেকুৱা যে ইয়াত ধৰ্মৰ কোনো কাৰ ইয়াৰ চল কেতিয়াও নচলে। কাৰণ যি আমাৰ সদায় হিন্দু মুছলমানৰ ঐক্য আছে, ইতিমধ্যে ইছমাইল হুছেইনে ক'লে কিছুমান কথা। আৰু প্ৰকৃততে ক'বলৈ গ'লে যে লাচিত যে জিকিলে তাৰ মূলতঃ আছিল আমাৰ ইতিমধ্যে কোৱাৰ দৰে যে ইছমাইল ছিদ্দিকী আৰু তেওঁৰ সহযোগী বিশেষ গেন্ধেলা গেথুৱা ইত্যাদিসকল। আৰু মই যিমান দূৰ জানো যে সেইসকলে যেতিয়া সেইদিনা যেতিয়া বোধকৰ শুকুৰবাৰ আছে নামাজৰ সময়ত যেতিয়া চব মুছলমান সৈন্য নামাজ পঢ়িলৈ গ'ল, তেতিয়া তেওঁলোকে গৈ বৰটোপত পানী ঢালি দিলে, যাৰ ফলত তেওঁলোকে মানে মুছলমানসকলে মানে মুছলমান মোগল সৈন্যই হেৰি কৰিব ফুটাব নোৱাৰিলে। গতিকে আৰু প্ৰথম বৰটোপ ফুটাইছিল এজন মুছলমান সৈনিকে, আমাৰ অসমীয়া সৈনিকে, আৰু মুছলমান শব্দটো কোৱাতকৈ তেওঁৰ নাম আছিল গেথুৱা, খুব সম্ভৱ মই নামবিলাক অলপ মনত পৰা নাই। গতিকে এইটো কথা হৈছে কি, যিটো শৰাইঘাটৰ যুদ্ধ এইটো হিন্দু মুছলমানৰ যুদ্ধ নহয়, এইটো হৈছে সাম্ৰাজ্যবাদৰ বিৰুদ্ধে এটা জাতীয় সংগ্ৰাম। আৰু তেওঁ হ'ল লাচিত বৰফুকনৰ তাৰ নায়ক। গতিকে যিটো অভিসন্ধি তেওঁলোকে কৰিব খুজিছে গেৰুৱা দলে যে এখন হিন্দু নায়ক কৰি পেলাই, এইটো এতিয়াৰে নহয়, 2005 চনৰ যেতিয়া আগৰ এজন প্ৰাক্তন, নামটো ক'ব খোজা নাই, ৰাজ্যপাল, তেওঁৱেই প্ৰথমতে জাতীয় নায়ক, হিন্দু জাতীয় নায়কৰ প্ৰবৃত্তি এটা বাঢ়িল। আৰু যেতিয়া 2005 চনত খুব সম্ভৱ 2005 চনত যেতিয়া এই লাচিত দিৱসৰ সময়তেই কিন্তু হিন্দু সভা শব্দটো পাহৰি গ'লো, হিন্দু সেই সভাৰে খুব হেৰি উত্তেজিত হৈ উঠিছিল, তেওঁলোকে খুব মানে এক্টিভ হৈ উঠিছিল, সক্ৰিয় হৈ উঠিছিল, যদিও সেইটো নাথাকিল আমাৰ ইয়াত। কিন্তু 2005 চনৰ পৰাই লাহে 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 লাচিত বৰফুকনক এটা হিন্দুত্ববাদী নেতা হিচাপে, এণ্টি মুছলিম নেতা হিচাপে প্ৰজেক্ট কৰা তেওঁলোকে চেষ্টা কৰি আহিছে। আৰু এতিয়া যিমানেই নিৰ্বাচন ওচৰ চাপিছে তেওঁলোকে এইবিলাক কাম বাঢ়ি যাব। আমাৰ যিটো ধৰ্মিক ধৰ্মনিৰপেক্ষ আছে সমগ্ৰ ভাৰততে আছে, বিশেষকৈ অসমত ধৰ্মৰ কোনো ধৰণৰ ধৰ্মীয় সংগ্ৰাম কাৰণে হোৱাও নাই, ধৰ্ম যুদ্ধ হোৱা নাই। গতিকে আমি ইয়াত যিমানেই হেৰি নিচিনা মানুহ আহক, ইয়াত কেতিয়াও মই ভাবোঁ অন্তত সফল মই ক'ব খুজিছোঁ ছাৰৰ লগতে মই খালি লগ লগাব খুজিছোঁ যে এইটো যে এটা আপোনাৰ নিৰ্বাচনী কেন্দ্ৰিক কুচকাৱাজ, সেইটো কেনেকে প্ৰমাণ হয় যে আপোনাৰ অকস্মাত ৰাজ্যপালজনে কথা নাই বতৰা নাই, হিন্দু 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 ভাৰতত অকল হিন্দু থাকিব লাগিব এনেকুৱা ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে? আপোনাৰ কথাটো চাব যে সেই যিটো প্ৰক্ৰিয়া তেওঁ আৰম্ভ কৰিছে সেইটো কোৱাৰ অন্য কোনো কাৰণ নাই। যিমানেই নিৰ্বাচন চাপি আহিছে এটা কথা স্পষ্ট হৈছে যে আপোনাৰ মূল্য বৃদ্ধি হৈছে, ৰেলৰ ধাৰা বাঢ়িছে, আপোনাৰ ঔষধৰ দাম বাঢ়িছে, এনেকুৱা পৰিস্থিতিত এই ইছ্যুবিলাকে যাতে মানুহৰ ওচৰলৈ যাব নোৱাৰে, যিটো তেওঁলোকে বিহাৰতো কৰিবলৈ চেষ্টা কৰিছিলে, কাও পলিটিক্স যিটো আৰম্ভ কৰিছিলে, ইয়াত এতিয়া লাহে লাহে এই ধৰণৰ প্ৰক্ৰিয়াৰ দ্বাৰা এইটো প্ৰথমতে আপোনাৰ সেই মন্তব্য দিলে, তাৰপিছত আমি দেখিলোঁ যে এতিয়া হিন্দু যুৱ ছাত্ৰ পৰিষদে কাইলৈ আদিত্যনাথক দি পেলাই কিছুমান মন্তব্য কৰিব, সেইবিলাক লৈ ভিতৰত ঠিকেই গ'লে। শান্তনু বৰঠাকুৰ, শিৱনাথ বৰ্মনে ক'লে যে এইবোৰ ঘটনা ঘটিছে, ইয়াৰ উপৰি আমি 24 ঘণ্টাৰ পূৰ্বে দেখিলোঁ লোক জাগৰণ মঞ্চ নামৰ এটা মঞ্চৰ উদ্যোগত কেইবাজনো বিশিষ্ট বুদ্ধিজীৱীক একেখন মঞ্চত লৈ যোৱা হ'ল। বুদ্ধিজীৱীয়ে মঞ্চত গৈ যেনেধৰণৰ ভাষণ দিলে যে সেই ভাষণ শুনি পেলাই আমি হতবাক যে অসমৰ মঞ্চত সাধাৰণতে অসম আন্দোলনৰ সময়তো এনে আৱেগিক বা এনে মুছলমান বিৰোধী ভাষণ অহা নাছিল। ইছমাইল হুছেইন আপুনি কি কয় এই এই মঞ্চখনৰ ওপৰত আপুনি কিবা ক'ব বিচাৰে? কালি মই এটা টিভি চেনেলত ৰাতি 10 বজাৰ পৰা 12 বজালৈ এই ভাষণ শুনিছোঁ। শুনি পেলাই মই তাৰে দুগৰাকী বক্তাক মই ফোন কৰিছিলোঁ ৰাতি 12টা বজাত, ৰাতিপুৱাও তেওঁলোকৰ লগত কথা পাতিছোঁ। তাৰে এগৰাকী আচৰিত কথা যে তেওঁৰ কথা হ'ল যে মই তাত গ'লোঁ, মই যোৱাৰ পিছত মোক এইখিনি ক'বলৈ দিলে ৰাইজে বেয়া পাব, গতিকে মই কৈ দিলোঁ, সেইকাৰণে মই তালৈ গ'লোঁ। তেওঁ ভাষণ দিছিলে যে তেওঁ কিন্তু বিহু সুৰক্ষা সমিতিৰ লগত জড়িত বুলি কৈ ভাষণ দিছে, বা টাই আহোম সাহিত্যসভাৰ লগত জড়িত বুলি কৈ ভাষণ দিছে যে আমি
হিন্দু সংখ্যাগরিষ্ঠ রাষ্ট্র গতি আমি ইয়াত হিন্দুর সুরক্ষার কথা ভাবব লাগিব গতি আমি বাংলাদেশের হিন্দু সকল ইয়াত আহিলো আমি স্থান দিব লাগিব তেনেকুয়া কিছুমান কথা আর অদ্ভুত কথা তারপর মই দেখিল গুয়াহাটি বিশ্ববিদ্যালয়ের তেখেতক মই মোরতকৈ কনিষ্ঠ হলে মই বন্ধু বলে ভাবো আর চিন্তাশীল ব্যক্তি বলে ভাবিছিল ননী গোপাল মহন্ত যে ভাষণ মই ভাবো যে বাল ঠাকরেও তেনেকুয়া ভাষণ দিয়া নাই আজিলৈকে মানে ইমান বিদ্বেষী ভাষণ যে বাংলাদেশত হিন্দু নির্যাতিত বা মুসলমানত ইয়াত মানে খেদিব লাগিব একাংশ মুসলমানক তেওর মুখত যদি বিশ্ববিদ্যালয়ের অধ্যাপকৰ মুখত যদি তেনেকুয়া কথা প্রকাশ পায় রাজহুৱাভাৱে অধ্যাপক কথা কলে হিন্দুত্ববাদী নাছিল কিন্তু যেহেতু গডফাদার যেতিয়া বিজেপিলৈ গুছি গল বিজেপির কথা কবলৈ ধরলে কোনো হেৰি নাই যাতে নতুন যদি অকস্মাত বিজেপি আহি যায় নানা ধরনের লক্ষ্মীনন্দন বৰা অতি শ্রদ্ধার ব্যক্তি আমার তেখেতে একটা অতি তরল কথা কৈছে যে চর্চাপুরীর জনসাধারণে যদি মাধ্যমত লেখা পড়াই করে মাজত অসমীয়া সাহিত্যিক কিয় নাই ডক্টর লক্ষ্মীনন্দন বৰা মোৰ 20 বছৰ সম্পর্ক মই কোৰ সন্তান তেওঁ আজিলৈকে যদি নাজানে দুর্ভাগ্যৰ কথা কারণ তেখেতে যি বছৰ অম্বিকাগিৰি ৰায়চৌধুৰী বঁটা পাইছিল সাহিত্য সভাৰ পিছৰ পৰা মই পাইছিলো আর তেখেতে মোক সেই বঁটা দিছিলে আর তেখেতে বোকাঘাট অধিবেশনৰ যিখন অভিভাষণ তাত লিখিছে যে আমার অসমীয়া মধ্যবিত্তৰ সন্তানে অসমীয়া নাজানে তেওঁলোকে তিনিটা বাজিছে বুলি কৈছে আর চৰচাপুৰীৰ লৰা ছোৱালীক সুধিলে তেওঁলোকে কয় শুদ্ধকৈ গতিকে সেইগৰাকী ব্যক্তিয়ে যদি তেনেকৈ কয় এ মিলিমুদ্দিন দেৱানক যদি নাজানে ইমদাদুল্লাহ সুকচৰৰ সন্তান ইলিমুদ্দিন দেৱান চেনিচৰমাৰীচৰৰ সন্তান গতিকে এইবোৰ কথা কৈ অসমৰ জনসাধাৰণক এটা জনগোষ্ঠীৰ বিৰুদ্ধে অতি সাংঘাতিক ধৰণে ভুল কিছুমান বতৰা দিয়া হৈছে ঠিক আছে আমি প্ৰসংগলৈ নাযাওঁ বাৰু বেলেগ এটা প্ৰসংগ হয় আমি মন কৰিছোঁ কালি দেখা গ'ল যে হঠাৎ বহু বুদ্ধিজীৱী কেইজনমান বুদ্ধিজীৱীক আমি জানো যে তেওঁলোকৰ হিন্দুত্ববাদৰ ওপৰত বিভিন্ন কথা কয় কিন্তু হঠাৎ বহু বুদ্ধিজীৱী হঠাৎ গেৰুৱা কাপোৰ পৰিধান কৰি এনেধৰণৰ হিন্দুত্ববাদ হৈ গ'ল যি টেলিভিশ্যন চাই আছিল নিজ চকুৰে ভুল দেখিছোঁ নেকি নিজ কাণেৰে ভুল শুনিছোঁ নেকিও ভাবিবলৈ বাধ্য হৈছিলে আমি এইখিনি এটা বাণিজ্যিক বিৰতি ল'ম বাণিজ্যিক বিৰতিৰ পিছত আমি পুনৰ কথা পাতিম যে লাচিত বৰফুকনক হিন্দু সজাই ৰাজনীতি কৰা হৈছে নেকি।